আমি প্রত্যেক গোরাকি প্রতিযোগী উচ্চস্তর আৰু দীৰ্ঘায়ু কামনা কৰিছো আমি আশা কৰিছো ভৱিষ্যৎ দিনত আমাৰ প্ৰতিযোগী সকলে আমাৰ মিছিং কৃষ্টি সংস্কৃতি আজি কেৱল অসম পৰিজায়তে নহয় ভাৰতৰ পৰা গৈ আন্তৰাষ্ট্ৰীয় পৰিজায়লৈ কৰিয়া নিব পাৰে তাৰ বাবে আমি তেওঁলোকক উচ্চস্তৰ আৰু দীৰ্ঘায়ু কামনা কৰিছো আমাৰ এই যুৱ উশৃংখলতাই আজি আমাৰ গোটেই সমাজখনক বিপদাপন্ন কৰি তুলিছে আমাৰ যুৱ প্ৰজন্মই আজি সাংস্কৃতিক চৰ্চা কৰি সাংস্কৃতিক ক্ষেত্ৰৰে আগুৱাই নি আমাৰ বিশ্ব পৰ্যায়ত আমাৰ মিছিং আজি লোকনৃত্যৰ আমাৰ মিছিং দলীয় নৃত্য প্ৰদৰ্শন কৰি তেওঁলোকে স্থান লাভ কৰিছে আমি আশাবাদী আমাৰ জাতীয় সংগঠনে তেওঁলোকে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ এই কৃষ্টি সংস্কৃতিক আগুৱাই নিব পাৰিব বুলি আমি অমু অপুনকে ভাঙে তেওঁলোকক আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰি আজি আমি অভিনন্দন অনুষ্ঠানৰ আয়োজন কৰিছোঁ আমি অতিকৈ আনন্দিত হৈছোঁ কাৰণ আমাৰ যিটো সাংস্কৃতিক মহাসংগ্ৰাম অসম চৰকাৰে প্ৰতিযোগিতা পঞ্চায়ত পৰ্যায়ৰ পৰা জিলা পৰ্যায়ৰ পৰা আজি ৰাজ্যিক পৰ্যায়ত কম্পিটিশ্যন হৈছে তাতে আমাৰ মাজুলীৰ আমাৰ এই কাৰ্কিচুক আঞ্চলিকৰ দীৰ্ঘ অপে সুচল মিলিৰ টীমৰ ডেবিউ অপেটো আজি পঞ্চায়ত লেভেলৰ পৰা গৈ পেলাই ৰাজ্যিক লেভেলত শাখা আমাৰ লোকনৃত্যৰ যিটো কম্পিটিশ্যন সেই প্ৰতিযোগিতাত আজি প্ৰথম স্থান দখল কৰিবলগীয়া দখল কৰাৰ কাৰণে আমি কাৰ্কিচুক আঞ্চলিক আজি ভাতৃ সংগঠন ছটা আমাৰ সংগঠন আছে টি এম পি কে এম এম কে টি এম এম কেৰ পৰা ধৰি পেলাই আগম কাবাং দীৰ্ঘ কাবাং বানে কাবাঙৰ পৰা ইত্যাদি কৰি যিমানখিনি আমাৰ ছটা ভাতৃ সংগঠন আছে আজি বহুত আমি আনন্দিত হৈছোঁ আৰু আজি গুৱাহাটীৰ পৰা মাজুলীলৈ আমি অহাৰ কাৰণে এহঁতক আদৰিছোঁ আমি ফুলনি গাঁও পঞ্চায়ততে আমাৰ ভাতৃ সংগঠন যিমানখিনি আছে বহুত আনন্দিত হৈছোঁ আৰু আমাৰ যিটো গ্ৰুপ লিডাৰ বিশ্বকেন যিটো গ্ৰুপ লিডাৰ কুশল মিলি আৰু তেওঁৰ গ্ৰুপ যিমানখিনি আছে আজি আমি ফুলনি গাঁও পঞ্চায়তৰ ভিতৰত আমি সম্বৰ্ধনা অনুষ্ঠানতো আয়োজন কৰিছোঁ